হাই আমি বৰ্তমান এয়াৰপৰ্টৰ এণ্ট্ৰিৰ গেটৰ সন্মুখত বহি আছোঁ বাহঁতে গম নাপায় আমি আহা বুলি বাই মোক মানা কৰিছিল আহিবৰ কাৰণে কৈছিলে ইমান ঠাণ্ডা ঘৰতে থাক আমি ডাইৰেক্ট ঘৰত যাম বুলি কিন্তু তথাপিও আমি আহি গ'লোঁ কাৰণ আমি এক্সাইটেড হৈ আছোঁ বহুত বাহঁতক লগ পাবৰ কাৰণে আৰু এতিয়া তাহাঁতৰ ফ্লাইটখন লেণ্ড হৈছে ওলাব আৰু এতিয়া ৰখা বোলে সিফালেদি গেল আৰু এয়া কাক লগ পাইছো চাওক বাপৰে কি আপি কি মানুহ মানে ভাবা নাই এনেকে যে ৰাতি আহিব কাৰণ তাইৰ অলপ গা বেয়া আৰু খানা চানা বনাই আছো মই পুৰা একদম খানা ৰেডি মই এতিয়া পুৰা পাকৈত গৃহিণী হৈ গৈছো অলৰাউণ্ডাৰ আৰু মানে এয়াৰপৰ্টত যে ৰখি আছো মোৰ ভৰি কঁপি আছিল মই বোলো বাহাদুৰ ইমান দিনৰ মূৰত লগ পাম তাকেতো মোৰ দেখি একদম চক মানে কি ভাবা নাই না ইমান ৰাতি আমি ধুনীয়াকে যোৱাকালি আলোচনা কৰিছো মানে কথা পাতিছো আমি গাড়ী এখন লৈ যাম আৰু তাই খানা চানা বনাই থব কিন্তু আহি মানুহ এয়াৰপৰ্টত ৰেডি আৰু এয়াৰপৰ্টৰ পৰা যিহেতু অলপ দূৰ হয় একদম ভাবা নাই মানে আহিব বুলি আৰু এতিয়া কেইটা বাজিল ৰাতি 10টা আমি 9:40 আহি পাইছো আৰু লাইটৰ ব্যৱস্থা এইফালে লাইটৰ ব্যৱস্থা বাপৰে ভাল লাগছে কিন্তু ইমানো ভাল লাগা নাই কিয় এনেকুৱা সাৰপ্ৰাইজ ভাল নালাগে আপোনালোকে কবচোন মানে মৰমৰ সীমা থাকে ন এনেকে মানুহ ইমান ৰাতি ইমান ঠাণ্ডাত বাপৰে আৰু এতিয়া বাৰ নতুন মোবাইলটো লগ পাইছো এতিয়া নতুন মোবাইলটো টিপিম মই অলপ টাইম ভিডিঅ' বন্ধ কৰি দিম নিজৰ আইফোন আছে আৰু মোৰ ইমান হেৰি ফোনটো লাগে আৰু আজি আমি থাকিম ভণ্টিহঁতৰ ঘৰত আৰু ভাইটি আৰু ভিনদেউ গৈ আছে বাইকত আৰু আমি গৈ আছো আমি উবেৰত আৰু এতিয়া বাজিলে ৰাতি 11:30 ইফালে ভাত ৰেডি আৰু এইফালে আমাৰ ৰান্ধনী নতুন ৰান্ধনী আজিকালি বহুত ধুনীয়া বনাই বোলে তাই ফোনত কৈহে থাকে খোৱা নাছিলো কিন্তু মই বনাব একদম নাজানো কিন্তু মানে আজি ফুৰ্তিতে বনাইছো আৰু ফুৰ্তিতে বনালেও মই অলপ টেষ্ট কৰিলো তামাম টেষ্টি হৈছে কি বনাইছে মই দেখাইছো নতুন ট্ৰিক্স বনাব মই একদম নাজানো 2 দিনৰ পৰাই বনাব ষ্টাৰ্ট কৰিছো এতিয়া একদম পুৰা ধামাকা বনাই ফাটাফাটি বনাই বহুতে টেষ্টি হয় তাই এতিয়া মানে কি তাই নিজেতো মানি নলয় ভাল হয় বুলি কিন্তু যিহেতু ধীৰাজে খাই থাকে বা খুৰীমাহঁতে খায় তেওঁলোকে কয় বহুতে ভাল বনাই এতিয়া মই দেখুৱাইছো কি বনাইছে লোকেল কুকুৰা মাংস আৰু ইফালে আলু ভাজি নেমু ইফালে ঘৰৰে মানুহ এখানে কুকাৰ চুকাৰ চব আনি লৈছে চবে একেলগে খাম কাৰণ দেৰিও হৈছে এফালে ৰান্ধনীক আৰু বেছি কষ্ট দিব মন নাই আৰু তাইক মানে পুৰা মই দমত কৈছো তুমি বনাবা আজি আৰু মই তাইক গোৱাত থাকোতে কৈছিলো যিদিনা যাম যদি তোমালোকৰ তাতে যাওঁ সেইদিনা তুমিয়ে ভাত বনাব লাগিব আঞ্জা মানে যি বনোৱা আমাৰ কাৰণে সেইকাৰণে তাই পুৰা আমাৰ কাৰণে বনাই ৰেডি থেংক ইউ আৰু ভিন্দে মোক টিফিন দিব কৈছিল যদি ইয়াত নুহুমাই কিন্তু ইয়াত নুমাইছে ভগৱানে মিলাইছে এতিয়া আমি ধুনীয়াকে খাই লওঁ গুড মৰ্নিং আৰু গুড মৰ্নিং কৈ দিয়া গুড মৰ্নিং আজি ভিডিঅ'টোত ৱেলকাম জনোৱা হোৱাই নাই সেয়েহে গুৱাহাটী ষ্টেচনৰ পৰাই সকলোকে আপোনালোকক ৱেলকাম জনাওঁ বুলি ভাবিছোঁ ৰাতিপুৱাৰ পৰাই হেল্ল' ফ্ৰেণ্ডছ ৱেলকাম টু মাই চেনেল আৰু কি খবৰ সকলোৰে জনাব আৰু আমাৰ খবৰ বহুতে ভাল কাৰণ ঘৰত আহিব পাৰিছে আৰু কি লাগে আৰু বেছি সময় নাই ঘৰ পামে এতিয়া বাজিছে 4:30 5টা বজাত ট্ৰেইন আছে পাঠশালালৈকে গৈ আছোঁ আৰু লগত এইফালে মই চব আমি বালি পট্টং লৈ যাই আছোঁ মই কৈ দিলোঁ আৰু এয়া আহি পালোঁ ঘৰ মানে চচুৰাল ইয়াত কিছু সময় থাকি যাম মাহঁতৰ ঘৰলৈ আৰু আহিয়ে এয়া মেখেলা চাদৰ পিন্ধি ল'লোঁ যিহেতু ইয়াত ঘৰৰ মানুহখিনিক মাত লগাব লাগিব ভাল নালাগে সেইবাবে আৰু আমাৰ লগত যাব মোৰ হাজবেণ্ডৰ ভাইটি আৰু ভাইটিৰ ভাই বোৱাৰী মানে সিহঁতৰ ঘৰত বিয়া আছে আমি এটা ৰাস্তাৰে যাম সেইকাৰণে গোটেইকেইটা একেলগে গৈ আছোঁ ভাল লাগিব আৰু ইয়াত আমি বেছি সময় নাথাকোঁ অলপ সময় পিছতে যাম যিহেতু মাজত আৰু বেছি সময় নাই মাত্ৰ 2 দিনেই আছে সেইবাবে ইয়াত নাথাকোঁ আৰু আজি আৰু এতিয়া এয়া গৈ আছোঁ হাজবেণ্ড আৰু মোৰ দেৱৰে পঢ়ি
দেওৰে গাড়ী চলাই আছে, হাজবেণ্ডে কাষত বহি আছে দেওৰৰ টেম্পুত। গোটেইকেইটা একেলগে গৈ আছোঁ, গৈ ঘৰত একেবাৰে লগ পাই আছোঁ। আৰু এয়া আমাৰ ৰভাৰ কাম আৰম্ভ হ'ল বিয়াৰ। ঘৰ আহি পালোঁ, দেৰিয়ে হ'ল, 12:30 মানতে ঘৰ আহি পালোঁ, কিন্তু বহুতে বেছি ব্যস্ত হৈ পৰিলোঁ ঘৰ আহি পাই, যিহেতু আজিৰ পৰা ৰভাৰ কাম আৰম্ভ হৈছে সেইকাৰণে। আৰু এতিয়া অলপ সময় পাইছোঁ, ভাত পানী বনোৱা হৈ গ'ল। মাহীয়ে আহি ভাত বনালে আৰু মাহীও আমাৰ লগত পাঠশালাৰ পৰা একেলগে আহিছে। আমাৰ মানে মোৰ চচুৰালত গ'লোঁ, তাৰ পৰা এইফালে আমাৰ ঘৰত আহোঁতে অলপ দেৰি হ'ল, হ'লেও আহি পাই যিখিনি পাৰোঁ কাম অলপ কৰিলোঁ। এতিয়া খাম বগৰী আৰু এইবিলাক ভণ্টিক দিয়াৰ কাৰণে বস্তু আমাৰ যিহেতু ঘৰতে বনোৱা হৈছে সেইকাৰণে ৰ'দত শুকাব দিছিলে, কালাৰ কৰিছে। এতিয়া খাম বগৰী। এইখন আমাৰ বাৰী আৰু এইফালে আছে নহৰুৰ খেতি, আলু, লাও, আগৰ ফালে আছে সৰিয়হ, এনেকৈ কিবা কিবি ৰুইছে দেউতা আৰু খুৰাই। এইফালে আছে বগৰী। এনেকৈ আমাৰ দেউতা আৰু খুৰাৰ বাৰীখন। আৰু মই যাম এতিয়া ছাগলী আনিব পথাৰত। বহুত দূৰত বিচাৰো নাই কালি কৈছিল থ্ৰেডিং কৰি কাপোৰ চাপোৰ থ্ৰেডিং কৰি আহিছোঁ, দাই চাই কৰি আহিছোঁ, চব থ্ৰেডিং কৰি সেই কৰিব লাগিছিল। কি বুলি কয়, কি ফেচিয়েল কৰা গ'ল 700 টকা লাগে, নকৰোঁ যা দিবি আৰু সেই দিয়ে তই নিজে কৰি দিবি। অলপ আজি নকৰোঁ নেকি, 2 দিন কৰিব লাগে। আজি অলপ কৰি দিয়াৰ পৰ আহি দিবি একবাৰ। পুৱাই সময় নহয়, যা উঠি মেখেলা চাদৰ পিন্ধাই হ'ব। আজি মই মাহীৰ লগত থাকিম। এইটো আমাৰ মাহী। মুখৰ মিল আছে নে নাই? আন্ধাৰ হৈ আছে, মুখৰ মিল আছে নে নাই জনাবচোন। মা, মই আৰু মাহী থাকিম এইখন বিচনাত, আৰু প্ৰাচীৰ পাপাৰ লগত থাকিব। বাকী কোনে ক'ত থাকে নাজানো। আমি দুখন বিচনা ঠিক কৰি লৈছোঁ। বাকী আৰু কইনা বাকী ভণ্টি ক'ত থাকে নাজানো, আৰু ইহঁতে মিলাই ল'ব, কাৰণ বহুত ঠাণ্ডা লাগিছে। এতিয়া